আমাক মাতিব চেনেলত আমি যাম আমি প্রস্তুতিকরণ দিম মোক কৈছে যে ডিএসএলআর নিয়া বলি একচুয়ালি মই ডিএসএলআর ক্যামেরা লওয়া নাছিল এদিনা মই লৈ গৈছিলো এইটো ক্যামেরা কৈছে ভুয়া সাংবাদিক এইবিলাক মোর আই কার্ড কামটো মই একচুয়ালি ভাবা নাছিলো যে সিহঁতে পুলিশক সহায় লৈছিল বুলি কম মানে ভাবিছিলোঁ কিন্তু গম পালোঁ যে পুলিশক কোনো সহায় লোৱা নাই কিন্তু ইয়াত কোনো আমাৰ ধৰি লওক মই বা মোৰ লগত যোৱা তিনিজনে আমাৰ কোনো ধৰণৰ পইচা দাবী কৰা নাই আচ্ছা 21 ফেব্ৰুৱাৰী কি হৈছিলে মানে মই সিদিনা ইয়াৰ ৰাজগড়ৰ ওচৰতে মই এটা নিউজত আহিছিলোঁ মোৰ লগত অমৰজ্যোতি ডেকা আহিছিলে আৰু লগতে ৰুবুল বৰ্মন আছিলে গুৱাহাটী লাইভৰ ৰুবুল বৰ্মন আছিলে তাৰপিছত সিহঁতক মানে কেইজনমান ল'ৰাই ফোন কৰিছে যে এনেকুৱা এটা নিউজ আছে আপোনালোকে আহিব লাগে ইয়াতে তাৰপিছত তেওঁলোকে মই তাত থকাৰ পিছত মোক ক'লে যে ৰুমি ইয়াতে বোলে ৰাজগড়ত এনেকুৱা এটা নিউজ ঘটিছে তোমাৰ যাবা নেকি আমাৰ লগত মই চোক ব'লা কি নিউজ কৈছে কি নিউজ আমি আমাক কোৱা নাই গ'লে হ'ল গৈ পেলাই মানে কথাটো পাতিলে গম পাম ব'লা তাৰ মই গুচি গ'লোঁ গৈ পেলাই দেখিলোঁ যে তাতে মানে গৈ পেলাই মই মানে এইটো কেমেৰাটো মই দেখাই দি আছোঁ মোক কৈছে যে ডিএছএলআর নিয়া বুলি ক'লে একচুৱেলি মই ডিএছএলআর কেমেৰা লোৱা নাছিলোঁ এদিনা মই লৈ গৈছিলোঁ এইটো কেমেৰা এইটোতো এইটো কেমেৰা এইটো কেমেৰা কিন্তু ডিএছএলআর নাছিলে আৰু ইয়াতে মোৰ গোটেইখিনি তথ্য আছে ইয়াতে ভিডিঅ'টোত ভিডিঅ'খিনি কৰাই আছে ইয়াতে কিন্তু মোক মানে সিহঁতে কৈছে যে মই পইচা দাবী কৰিছোঁ মানে ৰিপৰ্টাৰে পইচা দাবী কৰিছে কিন্তু আমি একচুৱেলি পইচা দাবী কৰা নাছিলোঁ তাত মই গৈ পেলাই মই এইখিনি মোৰ লগত গোটেইখিনি ভিডিঅ' আছে মই দেখাই দিছোঁ আপোনালোকক ভিডিঅ'খনে পালে এই আৰু মোক কৈছে ভুৱা সাংবাদিক এইবিলাক মোৰ আই কাৰ্ড মই প্ৰতিদিন নিউজ 360 বাবে কাম কৰি আছোঁ এই কাণ্ডটো জড়িত মই ল'ৰা সেই ল'ৰা যিকেইজন ল'ৰাই মোক মাতিছিলে সেই ল'ৰাকেইজনক মই চিনি নাপাওঁ বাৰু কিন্তু মোক কৈছিলে নিউজ এটা আছিলে আহিব লাগে ইয়াতে নিউজটো কৰিব কামটো মই একচুৱেলি ভাবা নাছিলোঁ যে সিহঁতে পুলিচক সহায় লৈছিল বুলি কম মানে ভাবিছিলোঁ কিন্তু গম পালোঁ যে পুলিচক কোনো সহায় লোৱা নাই কিন্তু ইয়াত কোনো আমাৰ ধৰি লওক মই বা মোৰ লগত যোৱা তিনিজনে আমাৰ কোনো ধৰণৰ পইচা দাবী কৰা নাই আমি একেলগে নকৰোঁ আমি বেলেগ বেলেগকে কৰোঁ সিদিনা ল'ৰাকেইজনক মই যিকেইজনে পইচা দাবী কৰিছে সিহঁতক মই চিনি নাপাওঁ কিন্তু অমৰজ্যোতি আৰু পইচাৰ দাবী কৰাটো মই নাজানো কিন্তু মই কল ডেকত পিছত শুনিছোঁ বাৰু মোক মাতিছিলে অমৰজ্যোতি ডেকা আৰু ৰুবুল বৰ্মন তেওঁলোকো ৰিপৰ্টাৰ গুৱাহাটী লাইভৰ ৰিপৰ্টাৰ পৰ্টেল হয় মোৰ ঘৰ মুকালমুৱা নলবাৰী আৰু অমৰজ্যোতি ডেকাৰ চাংচাৰী কৰোৱা নেকি তাত হয় আৰু ৰুবুল বৰ্মনৰ মুকালমুৱা বৰতলা অঁ সেইকেইজন মানুহ মই চিনি নাপাওঁ বাৰু আচলতে মই গম পোৱা নাছিলোঁ মোক সিহঁতে মাতাৰ কাৰণে মই গৈছিলোঁ সিহঁতে কৈছে যে আহা তাতে আহিলে গম পাবা কিন্তু মই গম পোৱা নাছিলোঁ মইতো যোৱা না মোৰ লগততো নাই তেনেকুৱা আচ্ছা মই আৰু এতিয়া যিটো আজি চলি আছে যিটো প্ৰগ্ৰেম চলি আছে যে আমি পইচা দাবী কৰিছোঁ আপোনালোকে ৰেকৰ্ডিংটো মোক প্ৰমাণ কৰি দিয়ক যে মই পইচা দাবী কৰিছোঁ মই কথা পাতিছোঁ আৰু মই এইটো বিচাৰোঁ যে আপোনালোকৰ যদি চেনেলত মাতে মই মালিকনীৰ লগত বহি কথা পাতিব বিচাৰোঁ।